অভ্যেস কৈছে আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই লৈ আহিছোঁ হাতে বোৱা মেখেলা চাদৰৰ নতুন ডিজাইনসমূহ। আপোনালোকে কেনে পায় জনাব, যদি ভাল চাই ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰিব। আৰু মোৰ চেনেলটো যিসকলে প্ৰথমবাৰৰ বাবে আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। আৰু এইবোৰ ডিজাইন কেনেকুৱা লাগিছে কমেণ্ট বক্সত লিখি জনাব, আৰু কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে প্লিজ মোক কমেণ্ট বক্সত লিখি সকলোৱে জনাব। এইখন চাদৰখন ইয়াৰে একেবাৰে চিম্পল হয় পদ্মিনী, কেনেকুৱা লাগিছে জনাব। আৰু এইযোৰ হৈছে অৰেঞ্জ কালাৰ, ইয়াতে মই কলাৰে বুটা বাচিছোঁ, কেনেকুৱা লাগিছে জনাব কাপোৰযোৰ। ইয়াৰে বুটাটো লাগিলে চানেকি ফুলৰ চানেকি মই দিব পাৰোঁ, সকলোৱে জনাব। এযোৰা হৈছে কলা মেখেলা চাদৰ, ইয়াৰে বুটা এটা চাইড পতি কৰি দিয়া হৈছে, কেনেকুৱা লাগিছে জনাব সকলোৱে কাপোৰযোৰ। যদি চাই ভাল লাগিছে প্লিজ লাইক কৰিব, মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। সকলোকে ধন্যবাদ জনাইছোঁ। আজিলৈ মোৰ ভিডিঅ'টো ইমানতে।